Welcome to Guwahati Mohanogori. Hoy, yai hoise obhijat Guwahati Mohanogori. Kothia hisar poribekh nohoy. Yat apuni melibo paribo puna, puhibo paribo masu. Sao, horu motoriyar nondon pothot ekathu pani. Jatayatar durobostha, durgondhor majote jonapati. মই বৰ্তমান উপস্থিত আছো নন্দন পথৰ হৰু মতৰে নন্দন পথৰ মই উপস্থিত আছো মোৰ খটিঠে দেখুৱাইছে যথেষ্ট পানী ইয়াতে একাঠুলৈকে পানী হৈছিল যেতিয়া গুৱাহাটী মহানগৰ কৃত্ৰিম বানপানীৰ সমস্যা দেখা দিছিল প্ৰতি বছৰে এনেদৰে পানী হয় আৰু যদি আপুনি মন কৰে সাইডত নলা আছে যিসমূহ ডাঙৰ ডাঙৰ নলাত পৰি লোকৰ মৃত্যু হৈছিল বিভিন্ন লোকৰ মৃত্যু হোৱাৰ নজিৰ আছে অইলৰ পাইপলাইন বহুৱাৰ বাবে এনে কৃত্ৰিম বানপানী হোৱা বুলি ৰাইজৰ অভিযোগ পাইপলাইনটো মেইন প্ৰব্লেম হৈছে এটা আজি ঠিক আছে আজি জি এম ডিয়ে নয়ন ডেকা দাদাক দেখিছোঁ মই ৰাতিপুৱা হয় গধূলি হয় কৰি আছে যথেষ্ট কৰিছে ট্ৰাই নকওঁ যে নাই কৰা বুলি কিন্তু অইল পাইপলাইনৰ লগত সেই কোৰ্ডিনেশ্যনটো কৰিব পৰা নাই মেইন প্ৰব্লেমটো সেইটো হৈছে পথৰ ক'ত আছে গাঁত পানীৰ বাবে ধৰিবকে নোৱাৰে যাৰ বাবে পূৰ্বতে সংঘটিত হৈছে বহু দুৰ্ঘটনা যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন তেওঁ এই ৱালৰ ওপৰেদি পানী খচি যাতে যাব নালাগে গৈ আছিল পিছল খাই নলাত পৰি এক বুকুলৈকে পানী তল সোমায় ভাগ্য ভাল তেওঁ বয়সস্থ তিৰোতা আছিল কিন্তু যদি সেইটো যদি শিশু এগৰাকী হ'লে হয় সেই যদি শিশু এজন হ'লে বা এজন যদি সৰু বয়সে ল'ৰা ছোৱালীজনী কোনোবা হ'লে হয় তেওঁৰ অৱস্থাটো আপুনি নিশ্চয় ভাবি চাব পাৰে কি অৱস্থা হ'ব পাৰে এতিয়া মুখ্যমন্ত্ৰীয়ে শেষ ভৰসা সৰু মতৰীয়া ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট